রাজ্য সরকারৰ কর্মচাৰীৰ কৰ্মসংস্কৃতিৰ নমুনা দেখুৱাম। ভোগালী দীঘলীয়া ছুটিৰ পিছতো কাৰ্যালয়ত অনুপস্থিত হল কৰ্মচাৰী। পীযুষ হাজৰিকাৰ জলসম্পদ বিভাগৰ দৃশ্য দেখুৱাম আমি। জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা পিংকু মজুমদাৰৰ লগতে অধিকাংশ কৰ্মচাৰী আজিৰ দিনটোত 10 বজালৈকে কাৰ্যালয়ত উপস্থিত নাই হোৱা। অৰ্থাৎ 10 বাজি গৈছিল যেতিয়া আমাৰ সাংবাদিক তাত উপস্থিত হৈছিল, গতিকে তেতিয়ালৈকে তেওঁলোক আহি উপস্থিত হোৱাহি নাছিল। উপস্থিত আছিল কেইগৰাকীমান কৰ্মচাৰী, চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সকলো উপস্থিত আছিল। গতিকে আমাৰ সাংবাদিকে যুগুতাইছিল এক প্ৰতিবেদন। পুনৰ গোলাঘাট।